Bos. Bolo. Dah. জলপান খাবলৈ ইয়ালৈকে আহক। গৈ আছো বুজিছ বিনতি, বতৰে নামাৰিলে সকলো ঠিকে ঠাকে থাকিলে এইবাৰ আগতকে খেতি অলপ ভাল হ'ব যেন অনুমান এটা পাইছো। তাকে ৰাধাও ডাঙৰ হৈ আহিছে, ভাল ল'ৰা এটা আছে, অহাবাৰ নহ'লে। মই বাপেকটো থাকোঁতে তই সেইবোৰ একো চিন্তা কৰিব নালাগে বুজিছ। লঘোণে থাকি হ'লেও তাই বিয়াখন মই ধুমধামেৰে পাতিম। মানুহে চকু ডাঙৰ কৰি ক'ব লাগিব যে বলোৱে যি কৈছিলে সেয়া কৰি দেখুৱালে। কলিজা লাজ কৰিছে চা। দে জলপান দে। বলো বলো এইফালে মাটি আপোনাক দেখুৱাই দিলোঁ, যিখিনি মাটি এইখিনি কেনেকুৱা পাইছে এইখিনি চাই লওক। না বঢ়িয়া, মাটি মোৰ পচন্দ হৈছে, সেইকাৰণেতো আপোনাক ইয়ালৈকে লৈ আহিছোঁ। মাষ্টৰ প্ৰভু মোক মাতিছিল। অঁ মাতিছিলোঁ। তই এটা কাম কৰিবিচোন, সন্ধ্যা মোৰ ঘৰলৈ আহিবি, কথা এটা আছে। কাইলৈৰ পৰা তই আৰু পথাৰলৈ যাব নালাগে দে। মাষ্টৰে তাত ফেক্টৰী পাতিব, মাটিখিনি কিবা বোলে লিজত দিব। আপুনি কি ক'লে? ফেক্টৰী হ'লে তাত মোক ৰক্ষা পাতিব খুজিছিল, মই না বুলি ক'লো দে। পিতাইৰ দিনাৰ পৰা আধিয়া কৰি অহা মাটি, এতিয়া কোন সতেনে ৰখীয়া হওঁ? দুখ নকৰিব, তেওঁ আছে নহয়, সকলো ঠিক হৈ যাব। মোৰ সেইটোত দুখ নাই অ'। ফেক্টৰী বহিব ভাল কথা, গাড়ী মটৰ চলিব, গাঁৱলৈ নতুন নতুন মানুহ আহিব, কিন্তু গাঁওখন জানো আগৰ দৰে সেউজীয়া হৈ থাকিব? ফেক্টৰী বহিলে কাষৰ মাটিৰ দাম বাঢ়িব, দাম পালে মানুহবোৰে নিজৰ পৈতৃক সম্পত্তিবোৰ আনৰ হাতত তুলি নিদিব জানো? আমাৰ নিজৰ বুলিবলৈ তেতিয়া কি থাকিব? বলো এইফালে তই এটা কাম কৰিবিচোন। বলো না বঢ়িয়া, পাইছে এইখিনি চাই মাটি মোৰ পচন্দ হৈছে।
ঐ কলা কলা ঐ তোৰো আৰু ইয়াত বেছি দিন নাই অ' মোৰ দৰে 2 এদিনতে তয়ো মুকলি হ'ব পাৰিবি দে নতুন ঘৰ এখন পাবি তালৈ গৈ কিন্তু মোক পাহৰি নাযাবি দেই ঐ কলা মই মৰি থাকিম অ' আজি হালুৱা নগলি যে কিবা খবৰ পালেনে তই মোৰ বেংকৰ পাছবুকখন উলিয়াই আনচোন ছোৱালীজনী কাউৰী পোৱাৰ পৰা ঘৰত নাই আপুনি আৰু পাছবুকখনৰ পাছত পৰিছে আগতে কওক ৰাধাৰ কিবা খবৰ পালেনে গুচি যোৱা মানুহৰ কিবা খবৰ থাকে জানো মিনতি ৰাধাই আমাৰ হাত এৰি বিনন্দৰ সৰুটো পুতেকৰ হাতত ধৰিলে কি তাইৰ বিয়াখন আৰু ধুমধামেৰে পতা নহ'লগৈ ছোৱালীজনীও ভগনীয়া হ'ল মাটিখিনিও গ'ল ৰাখিনো কি কৰিম মইতো বিক্ৰী কৰি দিম দে তই দুখ নকৰিবি মিনতি ল'ৰা ছোৱালীয়ে যেতিয়া মাক বাপেকৰ কথা নাভাবে আমি বাচি থাকিম নে মৰিম কেৰেপ নকৰি আমাৰ মৰম ভাল পোৱাত দলিয়াই অকল নিজৰ কথা ভাবি ইমান ডাঙৰ একোটা সিদ্ধান্ত লৈ ল'ব পাৰে আমিনো সিহঁতৰ কথাত দুখ কেলে কৰোঁ তই নকৰিবি মই নকৰোঁ পাৰিলে তয়ো আজি সাজি কাচি ওলা তাইৰ বিয়াৰ নামত থোৱা পইচাকেইটা আজিয়ে গৈ ভাঙি আনোগৈ সেই পইচাকেইটাৰে গাঁৱৰ মূৰত সৰুকৈ দোকান এখন খুলিম আমি দুটাহে মানুহ দুয়োৰে মুখলৈ চাই চলি যাব নোৱাৰিম ন মিনতি পাৰিম দে পাৰিম